মই কবলৈ একো নাই, মইতো অভিভূত, মই অভিজ্ঞ মানে মই এইটো মোৰ জীৱনৰ কল্পনা মই কৰিব পৰা নাই, কাৰণ যিহেতুকে মই গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি থাকোঁতে মোক তেনেকুৱা সমাৱৰ্তন মাতিছিলোঁ। মই মানে এইবোৰ মানে মোৰ মানে আচলতে মোৰ যাব কি মানে উপাধি টুপাধি কিবা এইবিলাক, তথাপিতো এতিয়া এইটো বয়সত মোক কটন বিশ্ববিদ্যালয়ে যি সন্মান জনালে এইটো বিশেষকৈ মোৰ কোনো সাহিত্যৰ তেনেকুৱা ধৰণৰ কোনো অৱদান বা অসমীয়া ভাষা সাহিত্য সংস্কৃতি যে কিবা এটা অৱদান দিছোঁ যে সেইটো মই ক'ব নোৱাৰোঁ, দিয়াও নাই বুলি ক'ব পাৰোঁ। তথাপি অসমৰ ইমান বিদ্বান লোকসকল আছে, তাৰ মাজতে মোক কিয় দিলে মই সেইটোকে ভাবি পোৱা নাই। মই ধন্যবাদ জনাইছোঁ কটন বিশ্ববিদ্যালয়ৰ এটা নতুন এটা কিবা জাগৰণ আনিব বিচাৰিছে, আৰু মোৰ নিচিনা সাধাৰণ মানুহক, সাধাৰণ লেখকক, গুৰি পৰুৱাৰ লেখক এজনক এই ডক্টৰ অফ লিটাৰেচাৰ সন্মান প্ৰদান কৰিছে, এইটো কম ডাঙৰ কথা নহয়। মোৰ কাৰণে মই অভিভূত হৈ গৈছোঁ। মোৰ ইয়াত ক'বলগীয়া কাৰণে মই বিশেষকৈ কটন বিশ্ববিদ্যালয়ৰ যিসকল পণ্ডিত ব্যক্তি আছে মোৰ কিবা কৰিছে, মই সেইসকলে মই ধন্যবাদ জনাইছোঁ, সেৱা জনাইছোঁ। মই ইয়াতকৈ মোৰ বিশেষ ক'বলৈ একো ভাষা নাই ইয়াত।